चेनेल मिहिरिमा कि खबर आपोनालोकर आखा कर आपोनालोकर खबर ভাল আমার খবরও ভাল तो आज হৈছে रविवार रविवार बुली অলপমান ঘৰ সাফাই কাম চলি আছে দিৱালী আহিছে দিৱালীৰ আগত মিহিৰৰ মানে অফিচ বন্ধ নাথাকিব আৰু অকলে অকলে মই কাম নকৰো বুলি জানে মানে আৰু মোৰ হাজবেন্ডে তো দুইজনে মিলি পিনে আজি পুৰা সাফাই কাম কৰি থৈ দিওঁ দিৱালীৰ কাৰণে আৰু জোৱাকালি ঘূৰি ফুৰি আউটে লেট হৈ গ'ল এতিয়া ঘৰত মানে ধুলি আছে সেইকাৰণে মাস্ক পিন্ধিছোঁ আপোনালোকে এনেকৈ নাভাবিব মাস্ক পিন্ধিছোঁ আমাৰ ওচৰতে এটা মানে বিল্ডিং বনাই আছে পুৰা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে तो धूलिर उत्पातते माने दुइटाय मास्क पिंधिबलगा आसे अलरेडी सर्दी जर होय आसे हेय कारणे तो दुइटा यूनिफॉर्म पिंधिसु यूनिफॉर्मर कलर पुरा मैचिंग ब्लैक पिंधिसु दुइटाय कसे मैच होगे वापस पुरा मैचिंग माने आरो आमा कोनोबा टीमे पठाइसे काम करिबो कारणे सफाई आमि स्टार्ट करि दिसु आमार बेडरूमर पुरा सफाई काम मय एफाले जारु स्टार्ट करि दिसु आरो मिहिरे स्टार्ट करि दिसे वार्डरोब आरो दोरजा सफा करा আৰু এইফালে সৰু বাৰাণ্ডাখনৰ মিহিৰে চাফা কৰি আছে মই সেইটো চাইডে কৰি আছোঁ সেইকাৰণে দেখাব পৰা নাই দুইটাই দুই চাইডে কাম কৰি আছোঁ মানে এইবাৰ ঘৰটোৰ দুখন বালকনি ন চাফাও বেছিকৈ কৰিব লাগে সেইকাৰণে থাকি গৈ মই ইতনা কৰকে হাত ৰখ দেতিও তো গাইজ আজি বেছি ইমান আৰু বনোৱা প্লেন বনাই নাথাকো জোৱাকালিৰ চব্জি আছে আৰু মই এতিয়া আলু পিটিকা আৰু ভাত অকল ৰাখি দিওঁ কাৰণ এতিয়ালৈকে আমাৰ চাফা কমপ্লিট নাই হোৱা জোৱাকালি ৰাতি বাহিৰত খাইছোঁ তো এতিয়া দুপৰীয়াৰ সাজ ঘৰত খাবই লাগিব তো আলু পিটিকা আৰু ভাত ৰাখি দিওঁ আৰু মিহিৰৰ কাৰণে চব্জি আছে গৰম কৰি দিম সেইটোৱে আজিৰ আৰু লাঞ্চ तो एतिया माने भातखिनि राखि पिने मय आहिसु मिहिरक लै बारान्डा साफा करिबोले बारान्डात माने किसुमान कार्टन एने पड़ी आसे जिबिला यूज न एनेका भाव हय फ्यूचरत यूज हबो घर चेन्ज करिबो लागिले लागिबो तो एनेका टाइमत माने आमी एनेके राखि राखि बहुत जमा करि पेलाइसु तो एतिया माने सब क्लीन आउट होय आसे सब उलाय पेलाय माने बाहिरत जाबो दिम आरो माने डस्टबिनत এইখন বালকনি বহুতে ডাঙৰ হয় পানী ডালাৰ আগতে মই ভালকৈ ঝাৰু মাৰি লৈছোঁ যেন মাটিবিলাক ফুলৰ টাববিলাকৰ পৰা মাটি সৰি পৰে ন যেতিয়া মানে তলত প্লেটছ নাথাকে তো চবতে প্লেটছ নাই সেইকাৰণে আগতে ভালকৈ ঝাৰু দি লৈ উঠি পানীৰে ভালকৈ চাফা কৰিব লাগিব গোটেই ভিডিঅ'খিনি মই টাইম লেপছত বনালোঁ যাতে আপোনালোক দেখি পিনে ব'ৰ নহয় আৰু পৰ্দাখন ইমান ডিষ্টাৰ্ব দিছে মাজে মাজে মোৰ কেমেৰাটোক আৰু টাইলছখিনি ইমান পিছল ন নাজানো কিয় বা ইমান পিছল টাইলস লগাইছে মানে আৰু বহুত স্লিপাৰী হয় আৰু লগতে মানে আৰু দুইটাই দৌৰি দৌৰি কামবিলাক হেক কৰিব বিচাৰিছোঁ আৰু তো গাইজ সন্ধিয়াৰ চাহ পানী আমাৰ খোৱা হৈ গ'ল এতিয়া মানে আৰু যাব আছে এটা কলাবৰেশ্যন মল এটা ভিজিট কৰিব যাব লাগে জানেই দিৱালী আহিছে দিৱালীৰ কাৰণে মানে কলাবৰেশ্যন ষ্টাৰ্ট হৈ গৈছে তো আজি এটা মল যাম মলত গৈও আপোনালোকক দেখাম কেনেকুৱাকৈ ডেকৰেশ্যন কৰিছে আমাৰ ওচৰতে হয় মলটো তো যদি আপুনি ৱেষ্টেন মলৰ ওচৰে পাজৰে থাকে আপোনালোকেও যাব পাৰিব ব্লগটো চাই থাকিব শেষলৈকে আৰু মলটো কেনেকুৱা জনাব কমেণ্টত মিহিৰে এইফালে চাহ খাই আছে সুস্থ বলো আপোনালোক গুগে সমজেংগে কি বললে গুড ইভিনিঙে বললো তো মিহিৰে মানে বহুত লাজ কৰে কেমেৰা দেখিলে মই এনেকৈ প্ৰেক্টিচ কৰাই আছোঁ তাকো মানে লাজটো কমাবলৈ তো ব্লগটো চাই থাকিব তো গাইজ আজি মই দিৱালী স্পেচিয়েল মানে মেখেলা চাদৰে এযোৰ পিন্ধি ললোঁ মোৰ কেনেকুৱা হয় একচুৱেলি মই যেতিয়া অসমৰ বাহিৰত থাকোঁ তেতিয়া মই মেখেলা চাদৰযোৰ পিন্ধি গৈ পিনে বহুতেই ভাল লাগে মানে যেতিয়া মানুহে সোধে ন এইযোৰ কি কাপোৰ বহুত ডিফাৰেণ্ট হয় দেখাত বহুত ধুনীয়া লাগিছে সেইটো বস্তু মই বহুত ভাল পাওঁ তো সেইকাৰণে মই ভাবিলে একদম পুৰা চেলিব্ৰিটি বনি যাওঁ একদম মেখেলা চাদৰযোৰ পিন্ধি যাওঁ দিৱালী আহিছে মানে আৰু সকলো পিনে এনেকুৱা লাইটৰ দোকানে চাবনে কিমান কি চাব গাড়ীখন মানে ট্ৰাফিকত অলপ ফাঁচিছিল মই ভাবিলোঁ ভিডিঅ' বনাই আপোনালোককে দেখাই দিওঁ ৰাস্তাত ফাঁচি আছোঁ এনেকৈ সেইটো ৰাস্তা অকণমান সৰু হয় শ্বৰ্টকাট দি গৈ আছিলোঁ তো ৰাস্তাটোত মানুহে এজনে এজনক চাইড দিব অলপ এলাহ কৰে তো ফাইনেলি মল আহি পালোঁ ইমান ধুনীয়াকৈ লাইট লগাইছে ইমান ধুনীয়া লাগিছে ন দেখি পিনে মানে মই আৰু ভাবিলোঁ দুইটা হাতত দুটা মোবাইল লৈ ভিডিঅ' বনাই আছোঁ এটাত ইনষ্টাগ্ৰামৰ কাৰণে আৰু এটাত মানে ইউটিউবৰ কাৰণে স্পেচিয়েলি ইমান ধুনীয়া লাগিছে দেখিছেনে লাইটিনিংখিনি আজি মানে আমি গাড়ী পাৰ্কিং কৰি ডাইৰেক্ট মেইন গেটেৰে সোমাম বুলি ভাবিছোঁ ভিডিঅ'ৰ কাৰণে স্পেচিয়েলি
আর এই সাইডে রিলায়েন্স ট্রেন্ডসর পুরা একদম ফেশন শো চলি আছে, পুরা মানে দেখিছে না সব কাপড় পিন্ধি একদম ফেশন করে আছে। দেখি পিনে ভাল লাগিলে বারো, বাট নিজের কামত ব্যস্ত হওয়াটা বেশি ভাল। মই মোর কামর পিনে যাও। মলর ভিতরতে শনিবার বারাটো ইমান ধুনিয়াকে ডেকোরেশন করেছে, বহুতেই ভাল লাগে। অরিজিনাল যেটো প্লেস হয় মই আপনার লৈ যাম, তাতেও এদিন ব্লগ বনাম, তাতে গৈ পিনে আপনার কারণে। ওপরের পিনেও ধুনিয়াকে লাইটস লগাইছে, আর এইফালে এইটো রিলায়েন্স ট্রেন্ডসর যেটো মানে ফেশন শো হয়ে আছে সেইটোর মানে, আর এইফালে ব্যাক সাইডটো এদিকে শুভ দীপাবলী লিখা আছে, সব ফটো উঠি আছে মানুষগুলাকে। আর তো মিহিরে এটা আইফোন কিনা কথা ভাবি আছে, তো সি এইফালে দৌড়ি গৈ একদম সোমাইছে চাবলে আইফোনৰ কালারবিলাক, যেটো আইফোন 15 আহিছে তাতে কি কি কালার আছে। অনলাইন চাইছে বাট রিয়েলত চাওয়াটো বেলেগ হয় ন। তো আমি চাইছো 15 Pro আর প্রো ম্যাক্সর উপর এইবার নজর আছে, মানে আর কি হয় এইবার বেশি চেঞ্জ নাই হওয়া জানেই সাগে, বেশি চেঞ্জ নাই যে গতি 15 লৈ লাভ নাই, তো প্রো নহলে ম্যাক্স লওয়াটাই ভাল হব। ওপরপরা দেখালো কেনেকুয়া দেখিছে মল, মানে তো জানেই আপনি মানুহে মানুহ আজিকালি ফুরবল ঠাই নোহাজ সব মলতে ফুরব আহে, আর সবফালে ব্র্যান্ডেড দোকানবিলাক কোনখনত যাব মানে, আর ইমান ভেরাইটিস থাকে, কিছুমান তো কিমান কস্টলি হয়, বাপরে যাবই পর না। আজিলৈকে মই জারাত ঘুরিয়ে দিব পরা নাই যারা ইমান কস্টলি হয় বলে, বাট যাবলৈ এদিন মন আছে, বাট নিজের বাজেটতে যাবলৈ মন আছে, হাজবেন্ডর বাজেটত নয়, এই কারণে যারা যাওয়া নাই যেদিনাখন নিজে পারিম সেদিনাখন যাম। তো বলো খাও, তো এতিয়া আমি খাবলৈ আহি গলো, ভোক লাগিছে কাম করে করে পিনে। তো এতিয়া আজি খাম আমি ওয়াও চাইনার পৰা, বহুদিন খোৱা নাই ওয়াও চাইনার পৰা। একচুয়ালি মাজতে ওয়াও মোমোর মানে ইমান টেস্টটো বেয়া হয়ে গেছিল ন, সেইকাৰণে খোৱা নাছিলোঁ। তো আজি ওয়াও চাইনার পৰা খাম। এইফালে বহুত কেইখন অপশন আছে, বাট আগতে মানে আজি মোর কিবা অলপমান চাইনিজ টাইপৰ খাব মন গৈছিলে, তো সেইকাৰণে ওয়াও চাইনা সিলেক্ট করে ললো। আর আমি যিটো মল আহিছোঁ এইটো মলর নাম হৈছে ওয়েস্টার্ন, মই আপোনালোকক দেখাই দিলোঁ ওয়েস্টার্ন বুলি। তো আমার আহি গল ওয়াও চাইনা, মানে আর আমি লৈছোঁ এটা নুডলস, চিকেন নুডলস, আর এটা লৈছোঁ আমি প্রনস। প্রনস খাই মই বহুতেই ভাল পাওঁ, আপোনালোকে ভাল পায় নে জনাবচোন কমেন্টত। খাই লৈ পিনে আমি দৌড়ি আহিছোঁ আমার ফেভারেট স্টোর নেচার বাস্কেট, যত মানে দুনিয়ার কোরিয়ান কালেকশন খোৱা বস্তু স্পেশালি সব পোৱা যায় মানে। তো দুইজনে দৌড়ি আহিছোঁ কোনে কি লম বলে। এতিয়া এইফালে সব রামেন্স বিলাক আছে, নুডলস বিলাক আছে। তো গাইস ইয়াতে দিওয়ালির সরঞ্জাম ভগাই আছে, যদি কারবাক লাগে আহি যাওক। তো গাইস আমি মলর পৰা উলালু, এতিয়া ঘর গৈ আছো। আজির ব্লগটো ইয়াতেই হেক করিম। ব্লগটো যদি ভাল লাগিছে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব। আজির কারণে বাবাই, গুড নাইট, থ্যাংক ইউ সো মাচ ফর ওয়াচিং।